জন্মাষ্টমী উপলক্ষে আজি মই বনাম বুলি ভাবিছোঁ বাদামৰ লাডু আপোনালোকে বাৰু বাদামৰ লাডু খাইছেনে জনাবচোন যদিহে নাই খোৱা আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে আজি জন্মাষ্টমীৰ দিনা এই লাডুটো বনাই চাবচোন খুব বেছি ভাল লাগে আৰু লগতে সকলোকে খুৱাব পাৰিব আজি তেন্তে হ'লে বলকচোন আজি মোৰ ভিডিঅ'টোৰ মাজলৈ কেনেধৰণেনো মই এই বাদামৰ লাডু বনালোঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ নমস্কাৰ বন্ধু বান্ধৱীসকল মই পিংগীয়া আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আশা কৰোঁ আপোনালোক বেছি ভালে আছে ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকে দেখিলেই মই আজি বনাম বুলি ভাবিছোঁ বাদামৰ লাডু আজি যিহেতু কৃষ্ণৰ জন্মাষ্টমী আমাৰ পৰিয়ালৰ তৰফৰ পৰা সকলো অসমবাসী ৰাইজক ভগৱান শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোকে ভগৱান শ্ৰীকৃষ্ণই সু স্বাস্থ্যৰ অধিকাৰী কৰি ৰাখে তাৰে কামনা কৰিলোঁ এইফালে মই জন্মাষ্টমী উপলক্ষে বাদামৰ লাডু বনাম বুলি ভাবিলোঁ আপোনালোকে দেখিলেই সেয়া মই বাদাম এবাটি লৈছোঁ যিটো যিটো বাতিৰে আপোনালোকে বাদামটো জুখিব সকলোখিনি মেজাৰমেণ্ট সেই বাতিটোৱে কৰিব লাগিব তেতিয়া খুব ধুনীয়া হ'ব পাৰফেক্ট হ'ব লাডুটো এইফালে মই প্ৰথমতে এবাটি বাদাম খুব ধুনীয়াকৈ মচমচীয়াকৈ ভাজি লৈছোঁ যাতে বাকলিখিনি খুব ধুনীয়াকৈ মোহাই দিলে এৰ খাই আহে আৰু যদিহে আপোনালোকৰ সেমেকি থাকে বাদামকেইটা ভালকৈ নাভাজে তেতিয়াহ'লে কিন্তু বাকলিটো একেবাৰে এৰ খাই নাযাব সেইকাৰণে আপোনালোকে খুব ধুনীয়াকৈ বাদামখিনি ভাজি ল'ব ওপৰত পূৰা বৰষুণ দি আছে আৰু এইফালে মই বাদামৰ লাডু বনাবৰ কাৰণে ভিডিঅ' কৰি আছোঁ কাৰণ আপোনালোকে যিহেতু জন্মাষ্টমীৰ দিনা এই লাডুটো বনাই পেলাই সকলোকে খুৱাব পাৰিব সেয়ে ভাবিলোঁ মই আপোনালোকক এই ভিডিঅ'টো ৰাতিয়ে যিহেতু কৰিছোঁ মই আজি শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ তেতিয়া আপোনালোকে বনাব পাৰিব যিহেতু বাদাম ওচৰৰ পাজৰৰ দোকানত সকলোতে পায়েই আৰু কিছুমানে ঘৰলৈ আনিও থোৱা থাকে সেইকাৰণে আপোনালোকে বনাব পাৰিব আৰু বনাই পেলাই সকলোকে খুৱাব লগতে নিজেও পৰিৱেশন কৰিব খুব বেছি ভাল পাব খাই পেলাই এইফালে বাদামখিনি ভজা প্ৰায় হৈ গৈছে এখন মই চালনী লৈছোঁ তাৰ ওপৰতে মই বাদামখিনি বাকী দিওঁ তেতিয়া মানে কি হয় হাতেৰে যদি মোহাৰি মোহাৰি দি দিলে বা বাদামৰ বাকলিখিনি খুব ধুনীয়াকৈ এৰখাই আহিব সেইকাৰণে মই এখন চালনীতে বাদামখিনি বাকী লৈছোঁ আৰু বাদামখিনি খুব ধুনীয়াকৈ মচমচীয়াকৈ মই ভাজি ল'লোঁ আৰু এতিয়া মই এই বাদামখিনিৰ পৰা বাকলিখিনি এনেকৈ হাতেৰে এনেকৈ মোহাৰি দিলেই খুব ধুনীয়াকৈ এৰখাই এৰ খাই গৈছে দিছেনে যদিহে খুব ধুনীয়াকৈ আপোনালোকে মচমচীয়াকৈ ভাজে বাদামৰ বাকলিখিনি মানে এৰাই যাব বা আঙুৰ বা হাতেৰে মোহাৰি দিলেই খুব ধুনীয়াকৈ বাদামৰ বাকলিখিনি আঁতৰি যাব সেইধৰণে মই গোটেইখিনি বাকলিখিনি আঁতৰাই ল'ম দুই এটা বাদাম বাৰু থাকিব দুই এটা বাদাম থাকিলে মই বেছি ভাল পাওঁ মানে ভাবোঁ সেইকাৰণে মই দুই এটা বাদাম ৰাখিম একেবাৰে সম্পূৰ্ণ বগা কৰি নেপেলাওঁ এতিয়া এইফালে চাওক বাকলিখিনি খুব ধুনীয়াকৈ এৰাই গ'ল আৰু দুই এটা বাদাম মই থ'ম বুলি যে কৈছিলোঁ ইয়াত থ'লোঁ আৰু এতিয়া মই অলপমান বাদাম পলিথিনটাত ভৰাই লৈছোঁ কিয় ভৰাই লৈছোঁ আপোনালোকে ভিডিঅ'টো চাই গ'লে নিশ্চয় গম পাব অলপমান বাদাম পলিথিনত থৈ পেলাই যিখিনি বাদাম বাকী আছিলে সেই বাদামখিনি খুব ধুনীয়াকৈ মই এতিয়া মিক্সিত গ্ৰাইণ্ড কৰি আনিম আৰু এই লাডুটো বনাবৰ কাৰণে মিক্সিত খুব ধুনীয়াকৈ যদি গ্ৰাইণ্ড কৰি অনা হয় তেতিয়াহ'লে ভাল হয় অৱশ্যে বাদাম সম্পূৰ্ণৰূপে গুৰি নহয় বাৰু অলপ অলপ দৰ দৰকৈ থাকে তেনেধৰণেই লাডুটো বেছি ভাল লাগে খায় এতিয়া মই মিক্সিত এয়া মই পিচি আনি ল'বিছেনে এয়া মই খুব ধুনীয়াকৈ গ্ৰাইণ্ড কৰি আনিলোঁ আৰু এতিয়া মই যিখিনি পলিথিনত থকা বাদাম সেইখিনি মই এটা কটা গুটি লৈছোঁ কটাগুটি লৈ পেলাই অলপমান মই ভাঙি দিছোঁ টুকুৰা টুকুৰ হোৱাকৈ ভাঙি দিছোঁ কিয়ও ভাঙি দিছোঁ আপোনালোকে একেবাৰে শেষত দেখিব আৰু একেবাৰে গুৰি কৰিব নালাগে এই বাদামৰ লাডুটোত এইধৰণে টুকুৰা টুকুৰকৈ থাকিলেহে বেছি ভাল হয় সেইকাৰণে মই এইধৰণে টুকুৰা টুকুৰ কৰি লৈছোঁ আৰু এটা বাতিলে এয়া মই লৈ ল'লোঁ এয়া চব অলপ মানে দুই তিনিটুকুৰা হৈছে আৰু তেনেকুৱা কৰি ল'লেই হৈ যাব এতিয়া মই জুইকুৰা ধৰি পেলাই কেৰাহীখন পাতি দিছোঁ ইয়াতে মই চেনি এবাটিতকৈ অলপ কম লৈছোঁ কিয় জানেনে এবাটিত যিহেতু বাদাম লৈছিলোঁ তাৰে আকৌ মই অলপমান বাদাম যিহেতু পলিথিংটোত থৈ দিছিলোঁ সেই বাদামখিনি আঁতৰাই পেলাই মানে চেনি যিমানকণ হয় যিখিনি বাদাম থাকিলেগৈ সেই বাদামখিনিৰ জোখত মই চেনীটো লৈছিলোঁ এ বাতিচি অলপ কম লৈছোঁ তিনি চাৰিটামান ইলাচী ফালি পেলাই দি দিছোঁ আৰু সেই বাতিৰে যিমানখিনি মই চেনি লৈছিলোঁ তাৰ আধা মই পানী লৈছোঁ যিমানখিনি আপোনালোকে চেনি ল'ব তাৰ আধা পানী ল'ব তাতকৈ অকণমানো বেছিকৈ নল'ব এতিয়া এয়া চেনিখিনি খুব ধুনীয়াকৈ পানীৰ লগত মিলি গ'ল আৰু খুব ধুনীয়াকৈ পাক লৈছে আৰু এতিয়া মই দেখাই দিছোঁ আঙুলিটো আঙুলি দুটাই এনেকৈ চেনি পানী অকণ লৈ পেলাই যদি এইধৰণে কৰে তেতিয়া এডাল তাঁৰ হৈছে দিছেনে সিমানটো পৰ্যায়তে এই চেনি পানীখিনি উতলাব লাগিব তাতকৈ যদি বেছিকৈ উতলাই দুডাল তিনিডাল তাঁৰ কৰিলে কিন্তু পিছত বহুত বেছি টান হৈ যাব সেইকাৰণে এডাল তাঁৰ হওঁতেই আপোনালোকে বাদামৰ গুড়িখিনি এইধৰণে দি দিব আৰু বাদাম মোৰ গুড়িখিনি দিয়াৰ পিছত খুব পনীয়া যেন অনুভৱ হ'ব কিন্তু লাহে লাহে খুব ধুনীয়াকৈ ডাঠ থৈ আহিব এইটো সময়তে আপোনালোকে যদি ইয়াতে নাৰিকলৰ গুড়া দিম বুলি ভাবে দিব পাৰে মই অকণমান দি দিছোঁ বা আপোনালোকে নিদিওঁ বুলি ক'লেও নিদিব পাৰে মোৰ আছে কাৰণে অকণমান দি দিছোঁ আৰু নাৰিকলৰ গুড়া দি দিলে খাবলৈ বেছি ভাল হয় লাডুটো আৰু এতিয়া এয়া মই একেৰাহে লৰাই আছোঁ তলত জুইটো একদম কমাই ৰাখিব যাতে মানে এই বাদামৰ গুড়িখিনি লাগি নধৰে তলত আৰু এতিয়া চাওক এয়া মই লৰাই লৰাই খুব ধুনীয়াকৈ ডাঠ হৈ আহিছে দিছেনে একদম এৰাই এৰাই আহিছে কাঁহীখনৰ পৰা সেইটো সময়তে আপোনালোকে নমাই থ'ব লাগিব মানে বহুত বেছি ডাঠ হ'লে থ'ব নোৱাৰিব কাৰণ চেনি যিহেতু ইয়াত দিয়া হৈছে একেবাৰে টান হৈ যাব এতিয়া মই অলপমান লৰাই লৈছোঁ মাত্ৰ এতিয়া গৰম গৰমে গৰমে এখন চামুচেৰে এচামুচ লৈছোঁ চামুচখনে এচামুচ লোৱাৰ পাছত বাদামৰ গুড়িখিনিৰ ওপৰত এয়া দি দিছোঁ যিখিনি মই টুকুৰা টুকুৰকে ভাঙি লৈছিলোঁ সেই টুকুৰা টুকুৰকে ভাঙি লোৱা বাদামখিনিৰ ওপৰত এই পেষ্টটো দি পেলাই এই টুকুৰা টুকুৰকে ভাঙি ৰখা বাদামখিনি গাত লগাই পেলাই গৰমে গৰমে এই লাডুটো বান্ধিব লাগিব প্ৰথমতে কোমল কোমল অনুভৱ হ'ব কিন্তু লাহে লাহে যিমানে ঠাণ্ডা হৈ আহিব সিমানেই খুব ধুনীয়াকৈ লাডুটো টান হৈ আহিব এইধৰণে মই প্ৰত্যেকটো লাডুৱে বান্ধি যাম আকৌ এবাৰ এয়া মই দেখাই দিছোঁ আকৌ চামুচখনেৰে লৈ পেলাই এই বাদামখিনিৰ ওপৰত দি পেলাই এতিয়া মই আকৌ সেই বাদামখিনিৰে গোটেই গাতে লগাই পেলাই লাডুটো বান্ধি যাম এই কামখিনি গৰমে গৰমে কৰিব লাগিব একদম লৰালৰিকে যাতে এই পেষ্টখিনি ঠাণ্ডা হৈ নাযায় যদিহে আৰু এগৰাকী লৈ ল'ব বিচাৰে তেতিয়া লৈ ল'ব পাৰে তেতিয়া খুব ধুনীয়াকৈ লাডুকেইটা হৈ যাব কাৰণ এগৰাকীয়ে কৰিলে টান হৈ যোৱাৰ চাঞ্চ থাকে সেইকাৰণে মানে যদিহে এগৰাকীয়ে কয় একদম লৰালৰিকে কৰিব লাগিব বাদামৰ যে লাডুটো খুব ধুনীয়া ছেফ হ'ব সেইটো কথা নহয় মানে কোমল হৈ থাকিব পাৰে কিন্তু লাহে লাহে যেতিয়া ঠাণ্ড হ'ব ঠাণ্ডা হ'ব টান হৈ আহিব আৰু এতিয়া মই প্ৰত্যেকটো লাডুৱে সেইধৰণে বান্ধি যাম লৰালৰি কৰিছোঁ কাৰণ টান হৈ নোযোৱাৰ আগতে আপোনালোকে লাডু নবনাওঁ বুলি ক'লে এনেকুৱাও কৰিব পাৰে এখন কাঁহী ল'ব তাৰ তাতে অলপমান এই বাদামৰ টুকুৰা টুকুৰ গুড়াখিনি দি পেলাই ওপৰত এই পেষ্টখিনি দি পেলাই খুব ধুনীয়াকৈ ফ্লেটকৈ মানে ছেট কৰি দিব তাৰপিছত কাটিব খুব ধুনীয়া হ'ব বাদামৰ বৰফি এইধৰণেও বনাব পাৰে মই বাদামৰ বৰফিৰ ভিডিঅ' এটা খুব ধুনীয়াকৈ দি থোৱা আছে এই চেনেলটোতে মোৰ চেনেলটোতে আপোনালোকে চেক কৰিলেই পাব চাবচোন খুব ধুনীয়া হ'ব বা এই ভিডিঅ'টোৰ তলতো হ'লেও ওলাব পাৰে এই বাদামৰ বৰফি ভিডিঅ'টো সেইধৰণেও বনাব পাৰিব খুব ধুনীয়া হয় খাবৰ কাৰণে এতিয়া মই আজি লাডু বনাই দেখাইছোঁ আপোনালোকে এইধৰণে লাডু বনাব আৰু লাডু বনালেও খাই খুব বেছি ভাল লাগে আৰু সেইধৰণেই মই গোটেইকেইটা লাডু বনাই যাওঁ বহুত বেছি মানে টান নহয় খুব সহজতে এই লাডুকেইটা হৈ যায় সেইফালে বাদামৰ লাডু বনোৱা হৈ গ'ল দেখিবলৈ কিমান ধুনীয়া লাগিছে দিছেনে সেইধৰণে খাবলৈও খুব বেছি ভাল আছিলে আপোনালোকে ঘৰতে এবাৰ ট্ৰাই কৰি খুব ভাল পাব আৰু খাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ একদমেই নাপাহৰিব এতিয়া মই এটা বাদামৰ লাডু লৈছোঁ তাৰপিছত এতিয়া মই ভাঙি দেখাইছোঁ প্ৰথমতে বাদামৰ লাডুকেইটা বনাওঁতে কোমল কোমল লাগিছিলে এতিয়া ঠাণ্ডা হৈ যোৱাৰ লগে লগে দিছেনে টান হৈ গ'ল আৰু ভিতৰটো খুব মূৰমূৰীয়া হৈছে খাবলৈ খুব বেছি ভাল হয় আপোনালোকে ঘৰতে এবাৰ ট্ৰাই কৰিব আৰু নিজে বনাইছোঁ যে অকণমান আপোনালোকৰ আগত খাই দেখাই দিছোঁ আপোনালোকে আজি এই লাডুকেইটা বনাই পেলাই সকলোকে খুৱাব পাৰিব আজিৰ ভিডিঅ'টো বাৰু আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাবলৈ একদমেই নাপাহৰিব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ জনালোঁ সকলো ভালে থাকক সুস্থ থাকক তাৰে কামনা কৰিলোঁ